সুপ্রভাত প্রিয় দর্শকসকল, পোনপ্রথমে আজি দৈনিক রাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জানাইছো। আজি হৈছে অসমীয়াৰ 1945 শকাব্দৰ মাঘ মাহৰ 21 তাৰিখ সোমবাৰ, আৰু আজি ইংৰাজী হৈছে 2024 চনৰ ফেব্ৰুৱাৰী মাহৰ 5 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ দশমী তিথি, দিনৰ 12:30 চলি থাকিব। আজি নক্ষত্র হৈছে জ্যেষ্ঠা নক্ষত্র, রাত্রি 3:46 চলি থাকিব। আজি সূর্য উদয় সময় হৈছে ৰাতিপুৱা 6:21, আর আজি সূর্যাস্তর সময় হৈছে বিয়লি 5:21। আজি জন্মগ্রহণ করা জাতক জাতিকাসকলৰ জন্ম রাশি হব বৃশ্চিক রাশি, বিপ্রবর্ণ হব রাক্ষসগণ, হরিণৰ অস্থি বরুণ যোগ হব, অস্তুত্তরী মতে শনির দশা আর বিংশোত্তরী মতে বুধর দশা লাভ করব। কিন্তু রাত্রি 3:46 যার পিছত যদি কারবার জন্ম হয় তাহলে ধনু রাশি হব ক্ষত্রিয় বর্ণ, গন্ধর্ব রস্তি হব আর বিংশোত্তরী মতে কেতুর দশা লাভ করব। আজি আদ্য ঋতু হলে 7-3 পতিহীনা যোগ পাব। আজি রাহুকাল চলি থাকিব দিনের 7:27 8:50, গতি এইখানে সময়ত পড়ালে কোনো ধরনের শুভ কামর আরম্ভণি নকরিব, কেন রাহুকালত কোনো ধরনের শুভ কামর আরম্ভণি করা সিমান লাভদায়ক নহয়। তার বিপরীতে দিনটির ভিতর অতিকে শুভ সময়খিনি হয়েছে দিনের 10:30 12:48, গতি দিনটির ভিতর যদি কিনা শুভ কামর আরম্ভ করবলিয়া আছে এইখানে সময়ত আপনাদের আরম্ভ করব পাৰিব। এইখানে সময়ত যিকোনো ধরনের শুভ কামর আরম্ভণি করা আপোনালোকৰ বাবে লাভদায়ক হ'ব। আজি দেশ হ'ল থাকিব পূব দিশত, গতিকে পৰালৈ পূব দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে অৱশ্যে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈও আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিওটোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি পোনপ্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি ৰাখিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলৰ খঙাল স্বভাৱে আজি হয়তো সম্পৰ্কত অকণমান কিছু হয়তো দূরত্ব বর্ষাব পাৰে, গতিকে যিমান পাৰে আজি দিনটোত আপুনি নিজৰ খং নিয়ন্ত্রণ কৰি ৰাখিব। লগতে এই ৰাশিৰ ব্যক্তিসকলৰ আজি ভাবি চিন্তি সকলো কাম কৰা দেখা যাব, গতিকে যি কামেই নকৰক এওঁলোকে খুব চিন্তা চৰ্চা কৰি খুব পৰিকল্পনা কৰি কামত আগবঢ়া দেখা যাব। আৰ্থিক দিশত শুধৰণি আহিব, গতিকে বিগত দিনত যদি আপোনাৰ হাতত ধন নাছিল আজি দিনটোত অকণমান ধনৰ আগমন হ'ব। লগতে আপোনাৰ হয়তো পৰিয়ালত কিবা ভাল খবৰ আজি দিনটোত আহিব পাৰে, আৰু পৰিয়ালত সকলো সদস্যই আপোনাৰ গুৰুত্ব দিব, গতিকে আপোনাৰ প্ৰভুত্ব পৰিয়ালত বৃদ্ধি পাব। লগতে আজি কোনোবাই আপোনাক কোনোবা ক্ষেত্ৰত প্ৰশংসা কৰিব পাৰে, গতিকে আনৰ পৰা প্ৰশংসা প্ৰাপ্তিৰো যোগ আছে। আৰু আপুনি আপোনাৰ সহযোগীৰ লগত যদি ব্যৱসায়িক পৰিকল্পনা কৰি আছে তেতিয়াহ'লে সেই কাম আজি দিনটোত আৰু অকণমান আগবঢ়াৰ চেষ্টা কৰক, নিশ্চয় সেই কামত আপুনি সফল হ'ব পাৰিব। আৰু আজি এনেকুৱা বহু হয়তো কাম সমাপন হ'ব পাৰে যিবোৰ আপুনি অতি সোনকালে কৰিব বিচাৰি আছিল বিগত দিনত, কিন্তু আজি সেই কামসমূহো আপোনাৰ সুকলমে হ'ব, কিয়নো বিগত দিনত কৰিব থোৱা কিবা কাম আজি দিনটোত সমাপন হোৱা দেখা যাব। আজি বিবাহিতসকলৰ বাবে অত্যন্ত শুভ, বিশেষকৈ বিবাহৰ উপযুক্ত ব্যক্তিসকলৰ বাবেও আজি দিনটো শুভ দেখা পোৱা গৈছে। ইয়াৰ বাহিৰে আজি শুভ সংখ্যা দিনটোৰ বাবে থাকিব 5 আৰু শুভ ৰং হ'ব সেউজীয়া। বিষ ৰাশি ব্যক্তিসকল আজি শিশুৰ দৰে স্বভাৱ চৰিত্ৰ অৰ্থাৎ শিশু সুলভ স্বভাৱৰ কিছু গৰাকী হৈ পৰা দেখা যাব। লগতে এই ৰাশিৰ ব্যক্তিসকলৰ নিজক অকণমান নিয়ন্ত্ৰণ কৰাত হয়তো অসুবিধা হ'ব পাৰে, কিয়নো কোনো ক্ষেত্ৰত হঠাৎ খঙৰ পৰিমাণ আপোনাৰ বাঢ়িব পাৰে। খৰচ আজি কোনোবা ক্ষেত্ৰত আপোনাৰ হ'ব পাৰে, খৰচ আপুনি ক'ৰবাত কৰিবলগীয়া হয়তো হ'ব পাৰে, কিন্তু মনত
আনন্দ থাকিব। বিভিন্ন ক্ষেত্ৰত আপোনাৰ আজি মনত আনন্দ হৈ থকা দেখা যাব। আজি এই ৰাশিৰ ব্যক্তিসকলৰ সৰু সৰু কথাত প্ৰিয়জনৰ সৈতে, বিশেষকৈ সম্পৰ্কত হয়তো সৰু সুৰা কাজিয়া পেচাল নতুবা সৰু সুৰা মতভেদৰ সম্ভাৱনা আহি পৰিব পাৰে। গতিকে যিমান পাৰে আপুনি সম্পৰ্কত গুৰুত্ব ৰাখিব, কিন্তু আপোনাৰ দিনটো লাভদায়ক হৈ পৰিব। বিভিন্ন ক্ষেত্ৰত লাভ, বিভিন্ন ক্ষেত্ৰত আপোনাৰ বিশেষকৈ উৎসাহ বাঢ়িব। আজিৰ দিনটোত আপোনাৰ কাম কৰাৰ দক্ষতা, উৎসাহ বৃদ্ধি পোৱা দেখা যাব। আজি মোবাইল, টিভি এনেধৰণৰ ইলেক্ট্ৰনিক সা সামগ্ৰীৰ সৈতে কিছু বেছি সময় ব্যস্ত থকা দেখা যাব। কৰ্মক্ষেত্ৰত ব্যস্ততা বাঢ়িব, তথাপি দিনটোৰ কোনো সময়ত হয়তো কাম কৰিবলৈ অকণমান ইচ্ছা আপোনাৰ কমিব পাৰে। গতিকে অকণমান কামৰ যদি কৰ্ম কৰিব লাগিব, কিন্তু ইচ্ছা অকণমান কম হোৱা দেখা যাব। বাকী অৱশ্যে বিশেষ ৰাশিৰ ব্যক্তিসকলৰ অন্যবোৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব। আজি বিশেষভাৱে শুভ সংখ্যা থাকিব এওঁলোকৰ 4, আৰু শুভ ৰং হ'ব মতীয়া। মিথুন ৰাশি, মিথুন ৰাশিৰ ব্যক্তিসকলৰ আজি খেলা ধূলা নতুবা অন্য স্পৰ্টছৰ ক্ষেত্ৰত আপোনাৰ কিছু মন আগ্ৰহী হৈ পৰা দেখা যাব। লগতে এওঁলোকৰ আজি কৰ্মব্যস্ততা বৃদ্ধি পাব। আপুনি বিভিন্ন ক্ষেত্ৰত বিভিন্ন কামত ব্যস্ত থাকিব লাগিব, কিন্তু ধন হয়তো য'তে ত'তে খৰচ হ'ব পাৰে। গতিকে যিমান পাৰে অকণমান গুৰুত্ব ৰাখিব, য'তে ত'তে ধন খৰচ কৰাৰ পৰা দূৰত থাকিলে আপোনাৰ দিনটো অন্য সকলো ফালৰ পৰা সুন্দৰ হৈ পৰিব। আজি এই ৰাশি ব্যক্তিসকলৰ মনত উৎসাহ, উদ্দীপনা আৰু সাহস, বিশেষকৈ সাহস বাঢ়িব। কঠোৰ পৰিশ্ৰম কৰা লোকক দিনটোত দেখা যাব, কিন্তু সৰু সুৰা সমস্যাৰ মাজেৰেও হয়তো আপুনি পাৰ হ'বলগীয়া হ'ব পাৰে, কিন্তু সেই সমস্যাই আপোনাৰ বিশেষ কোনো প্ৰব্লেম কৰিব নোৱাৰে, কিয়নো সাহস আৰু দক্ষতা, বিশেষকৈ আত্মবিশ্বাসৰ বাবে এওঁলোকে সেই সমস্যাসমূহো দূৰ কৰিব পাৰিব। আজি কিন্তু প্ৰেমৰ ফালৰ পৰা অতি সুন্দৰ, কিয়নো দিনটো যথেষ্ট ৰোমান্টিক ভাৱত পাৰ হ'ব। ব্যৱসায়ীসকলৰ কোনোবা ডাঙৰ ব্যৱসায়ীৰ সৈতে আজি যোগাযোগ হোৱা দেখা যাব। আজি হয়তো কৰ্মক্ষেত্ৰৰ ফালৰ পৰা সোনকালে ঘৰলৈ উভতি আহিব মন হয়তো যাব পাৰে, অৰ্থাৎ কৰ্মক্ষেত্ৰত দিনটোৰ শেষৰ ভাগত সিমান মন আপোনাৰ নবহিবও পাৰে, কিন্তু বাকী শিক্ষাক্ষেত্ৰৰ ফালৰ পৰাও শুভ, আৰু বিশেষকৈ এওঁলোকৰ ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰা দিনটো আজি অতি সুন্দৰ হৈ পৰিব। বাকী অৱশ্যে শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ 2, আৰু শুভ ৰং হ'ব বগা। এবাৰ আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ আজি ঘৰত বৰ বিশেষ মন নবহিব, কিয়নো এওঁলোকক আজি ঘৰৰ পৰা বাহিৰত ক'ৰবাত ফুৰিব যোৱা নতুবা খেলা ধূলা কৰিব যোৱা নতুবা অন্য ক'ৰবাত যোৱাৰ হয়তো মন যাব পাৰে, বিশেষকৈ ঘৰত তেওঁলোকৰ সিমান আজি মন নবহিব। আজি নতুনকৈ পাবলগীয়া ধন প্ৰাপ্তিৰো সম্ভাৱনা আছে, বিশেষকৈ যদি বহুদিনৰ পৰা আপুনি ক'ৰবাৰ পৰা কিবা ধন লাভ কৰা নাছিল, তেনে ধন প্ৰাপ্তিৰ আজি সম্ভাৱনা আছে। ইয়াৰ বাহিৰে আজি নিজৰ বাবে বিশেষকৈ কাপোৰ কানি ক্ৰয় কৰা এওঁলোকক দেখা যাব। হয়তো কোনোবাই উপহাৰ হিচাপে আপোনাক কাপোৰ কানি দিব পাৰে। আজি সকলোৱে আপোনাক সমানে গুৰুত্ব দিব, সমাজত প্ৰভুত্ব, সমাজত আপোনাৰ গুৰুত্ব আজি বৃদ্ধি পাব। লগতে মন আপোনাৰ যথেষ্ট শান্ত হৈ থাকিব, খং ৰাগ আজি বিশেষ নুঠে, গতিকে দিনটো আপোনাৰ বাবে আজি খুব শান্তিপূৰ্ণভাৱে পাৰ হ'ব। বাকী কৰ্কট ৰাশি ব্যক্তিসকলৰ আজি দিনটোৰ বাবে শুভ সংখ্যা থাকিব 6, আৰু শুভ ৰং হ'ব সেউজীয়া। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলৰ আজি গোটেই দিনটো হাঁহি ধেমালি আৰু খুব ফূৰ্তিৰ মাজেৰে পাৰ হ'ব। আজি সমাজতো আপুনি ফূৰ্তি ফাৰ্তাৰ মাজেৰে দিনটো অতিবাহিত কৰিব পাৰিব। লগতে আজি এই ৰাশিৰ ব্যক্তিসকলৰ অপ্ৰত্যাশিত আনৰ পৰা মৰম চেনেহ প্ৰাপ্তিৰো যোগ আছে, গতিকে সকলোৱে আপোনাক আজি অতি মৰম চেনেহ কৰিব। আজি হয়তো ডাঙৰে আপোনাক ধন কমকৈ খৰচ কৰাত উপদেশ নতুবা ধন সঞ্চয় কৰাত উপদেশ হয়তো দিব পাৰে। অৱশ্যে আজি আনৰ উপদেশ পালন কৰিলে অনাগত দিনত আপোনাৰ সেই উপদেশে আপোনাক কিছু সহায় কৰিব। পাৰিবাৰিক ক্ষেত্ৰত সকলোৱে আপোনাক আজি গুৰুত্ব দিব, গতিকে পৰিয়ালত আপোনাৰ প্ৰভুত্ব, পৰিয়ালত আপোনাৰ কিছু গুৰুত্ব আজি বাঢ়িব। প্ৰেমৰ ক্ষেত্ৰত প্ৰিয়জনৰ পৰা অকণমান দূৰত থাকিবলগীয়া হ'ব পাৰে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি
কামৰ প্ৰেছাৰ অকণমান বাঢ়িব, নতুবা কাম বেছিকৈ কৰিবলগীয়া হওঁতে হয়তো খঙো অকণমান আপোনাৰ বাঢ়িব পাৰে। গতিকে যিমান পাৰে খং ৰাগ নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰিব। আজি আজৰি সময় যদিও লাভ কৰিব, তথাপি এওঁলোকে নিজৰ কাম কৰাতকৈ আনৰ কামহে কৰিবলগীয়া হয়তো হ'ব পাৰে। গতিকে নিজৰ কাম কৰাৰ বিপৰীতে আনৰ কাম কৰিবলৈ হয়তো লাগিব আপুনি আজিৰ দিনটোত। গতিকে বাকী অৱশ্যে অন্য ক্ষেত্ৰৰ ফালৰ পৰা এই সিংহ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ বুলি ক'ব পাৰি। শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ 4 আৰু শুভ ৰং হ'ব মটীয়া। এবাৰ আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ ব্যক্তিসকলে আজি খেলা ধূলা নতুবা অন্য মনোৰঞ্জন ক্ষেত্ৰত বেছি এক্টিভ হৈ থকা দেখা যাব, তেনেধৰণৰ ক্ষেত্ৰৰ লগত খুব জড়িত হৈ থকা দেখা যাব। অকণমান অৱশ্যে মনত চঞ্চলতা বৃদ্ধি পাব, এওঁলোকৰ আজি চঞ্চল স্বভাৱ অকণমান বাঢ়িব, কিন্তু অতি সোনকালে ধন উপাৰ্জন কৰিব পাৰিব এই কন্যা ৰাশিৰ ব্যক্তিসকলে। গতিকে ক'ৰবাৰ পৰা পাবলগীয়া ধন নতুবা নতুন কোনোবা ক্ষেত্ৰৰ ফালৰ পৰা আজি ধন উপাৰ্জন, ধন আগমনৰ সম্ভাৱনা দেখা পোৱা গৈছে। অৱশ্যে আঁতৰত থকা কোনো সম্পৰ্কীয় ব্যক্তিৰ ফালৰ পৰা হয়তো কিবা খবৰ নতুবা সম্পৰ্কীয় ব্যক্তিৰ সৈতে হয়তো যোগাযোগ আজিৰ দিনটোত আপোনাৰ হ'ব পাৰে। প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা প্ৰিয়জনক লগত লৈ আপুনি ক'ৰবাত ফুৰিব যাবলগীয়া হয়তো হ'ব পাৰে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ কৰ্মক্ষেত্ৰত অকণমান ধৈৰ্য হয়তো কমিব পাৰে, কিয়নো কাম কৰিব ইচ্ছা অকণমান কমিব আৰু ধৈৰ্য শক্তি বিশেষকৈ অকণমান কম হোৱা দেখা যাব। বাকী অৱশ্যে সন্ধিয়াৰ সময়খিনি, গোটেই দিনটোৰ ভিতৰতে আপোনাৰ সন্ধিয়াৰ সময়টো অতি সুন্দৰ আৰু খুব ধুনীয়াকৈ পাৰ হ'ব। গতিকে লক্ষ্য কৰিলে কন্যা ৰাশিৰ ব্যক্তিসকলৰো বাকীবোৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো শুভদায়কভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা এওঁলোকৰ বিশেষভাৱে থাকিব 3 আৰু শুভ ৰং হ'ব ৰূপালী। একেদৰে তুলা ৰাশিৰ ব্যক্তিসকলৰ আজি বন্ধু নতুবা কোনো পৰিয়ালৰ ব্যক্তিৰ সৈতে আপোনাৰ দিনটো খুব সুন্দৰভাৱে পাৰ হ'ব, বিশেষকৈ হাঁহি ধেমালি আৰু আনন্দদায়কভাৱে পাৰ হ'ব। আজি সৰু সুৰা যাত্ৰাৰ যোগ আছে, লগতে অকণমান শত্ৰুৰ পৰাও আপুনি সতৰ্ক হৈ চলাটো আজি ভাল হ'ব। বাকী ৰাশি ব্যক্তিসকলৰ আজি দিনটোৰ বেছি সময় ঘৰতে পাৰ হ'ব, কিন্তু এই ৰাশি ব্যক্তিসকলে আজি হয়তো খৰচ অকণমান কৰিবলগীয়াও হ'ব পাৰে। কোনোবা ক্ষেত্ৰত আপোনাৰ আজি খৰচ বাঢ়িব। ব্যৱসায়িকসকলৰ বাবে দিনটো অতি সুন্দৰ, নতুন নতুন ব্যক্তিৰ সৈতে ব্যৱসায়িক সম্পৰ্ক আজি গঢ়ি উঠাৰ প্ৰবল সম্ভাৱনা আছে। লগতে পৰিয়ালতো কিবা শুভ খবৰ অহাৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে, গতিকে হয়তো ঘৰত পৰিয়ালত কিবা শুভ খবৰ আজিৰ দিনটোত আহিব পাৰে। বাকী বিবাহিতসকলৰ বাবেও দিনটো শুভ, কিন্তু খং ৰাগ অকণমান বিবাহিতসকলৰ আজি বাঢ়িব পাৰে। গতিকে নিজৰ খং ৰাগ অকণমান নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰিলে বাকী অৱশ্যে এওঁলোকৰ দিনটোৰ বাবে শুভ সংখ্যা থাকিব 5 আৰু শুভ ৰং হ'ব সেউজীয়া। একেদৰে বেছিক ৰাশি ব্যক্তিসকলৰ কোনোবা বন্ধুৱে হয়তো আপোনাক কিবা কাৰণবশতঃ অকণমান বেয়া পাব পাৰে, গতিকে বন্ধুত্ব সুদৃঢ় কৰাৰ চেষ্টা কৰিব। আজি ৰাজহুৱা সন্মান প্ৰাপ্তিৰ যোগ আছে, গতিকে ৰাজহুৱা হয়তো কিবা সা সন্মান আপুনি লাভ কৰিব পাৰে। ঘৰৰ পৰা ওলাই গ'লেও আপুনি কোনোবা ক্ষেত্ৰত সন্মান পাব। আজি ধন খৰচ হোৱাৰ অকণমান সম্ভাৱনা আছে। ঘৰৰ পৰা আপুনি বাহিৰতো যদি যায় তেতিয়াহ'লে ঘৰুৱা ক্ষেত্ৰতে হওক নতুবা আপোনাৰ বেলেগ কিবা কাৰণবশতে হওক আজি খৰচ অকণমান হ'ব পাৰে, কিন্তু আনক সহায় কৰাৰ ইচ্ছা আপোনাৰ বাঢ়িব। গতিকে কোনো ক্ষেত্ৰত এই বেছিক ৰাশি ব্যক্তিসকলে আজি আনক সহায় কৰা দেখা যাব। প্ৰেমৰ ফালৰ পৰা অতি সুন্দৰ, কিয়নো আজি ৰাশি ব্যক্তিসকলৰ আজি নতুনকৈ কাৰোবাৰ সৈতে সম্পৰ্ক গঢ়ি উঠাৰ সম্ভাৱনা আছে। আজি কোনোবা ব্যক্তিয়ে হয়তো আপোনাক সকলো কথা খুলি নক'বও পাৰে, অৰ্থাৎ যিসকল ব্যক্তিক আপুনি খুব বিশ্বাস কৰে তেনে ব্যক্তি হয়তো আপোনাক সকলো কথা খুলি নক'বও পাৰে। বাকী দিনটোৰ বাবে শুভ সংখ্যা থাকিব 7 আৰু শুভ ৰং হ'ব গোলপীয়া। এইবাৰ আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশি ব্যক্তিসকলৰ আজি অকণমান কামৰ বোজা আজিৰ দিনটোত অকণমান বাঢ়িব পাৰে। বিগত দিনতো হয়তো আপুনি কাম বেছিকৈ কৰি আহিছে, আজিও হয়তো অকণমান কাম কৰিবলগীয়া হ'ব পাৰে, কিন্তু
যিমান পাৰে নিজক আৰাম দিয়াটো আপোনাৰ বাবে আজি স্বাস্থ্যৰ পক্ষে লাভদায়ক হ'ব। আজি কিবা হয়তো বয় বস্তু এই ধনুৰাশি ব্যক্তিসকলে ক্ৰয় কৰিব পাৰে, অৰ্থাৎ কিবা ক্ৰয় কৰাৰ ক্ষেত্ৰত আপোনাৰ খৰচো বৃদ্ধি পাব। প্ৰিয়জনক লগত লৈ ক'ৰবাত ফুৰিব যোৱাৰো আজি সম্ভাৱনা আছে। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ আজি হয়তো সমাজৰ কিবা কামতকৈ এওঁলোকে নিজৰ অকলশৰীয়া কামহে কৰিব বিচৰা দেখা যাব, কিয়নো আজি এওঁলোকে সমাজত থাকি অকণমান কিছু অশান্তিদায়ক অনুভৱ কৰিব পাৰে। নিজৰ ব্যক্তিগত ক্ষেত্ৰত নতুবা ঘৰতে থাকি সুখী অনুভৱ কৰা দেখা যাব। আজি বিবাহৰ উপযুক্ত ব্যক্তিসকলৰ বাবে দিনটো অত্যন্ত শুভ, নতুনকৈ সম্পৰ্ক গঢ়াৰ বাবে আজি দিনটো অতি উত্তম দেখা পোৱা গৈছে। ইয়াৰ বাহিৰে ব্যৱসায় বাণিজ্যৰ ফালৰ পৰাও শুভ, কিয়নো ব্যৱসায়ৰ হৈ আপুনি নতুন ব্যক্তিৰ সৈতে চিনাকি হ'ব পাৰিব। নতুন ব্যৱসায়, বিশেষকৈ নতুন ব্যৱসায় আৰম্ভ কৰাৰ বাবে দিনটো অতি উত্তম হৈ পৰিব। আজি কৃষি ক্ষেত্ৰৰ ফালৰ পৰাও শুভ খবৰ অহাৰ সম্ভাৱনা আছে, গতিকে লক্ষ্য কৰিলে ধনুৰাশি ব্যক্তিসকলৰ অন্যবোৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো শুভ আৰু মংগলময়ভাৱে পাৰ হ'ব। আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব 4 আৰু শুভ ৰং হ'ব হালধীয়া। একেদৰে মকৰ ৰাশি ব্যক্তিসকলৰ আজি দিনটোৰ বেছি সময় কোনোবা শিশুৰ সৈতে পাৰ হ'ব, কিন্তু এওঁলোকৰ ধনৰ অকণমান নাটনি হ'ব পাৰে। আপোনাৰ হাতত আজি দিনটোত পৰ্যাপ্ত পৰিমাণৰ ধন নাথাকিব পাৰে, কিন্তু সৰু সুৰা কাম কৰিয়ে হয়তো আজি ভাগৰ যেন অনুভৱ হ'ব পাৰে। কিন্তু এই ৰাশি ব্যক্তিসকলৰ আজি সুস্বাদু ভোজন খোৱাৰ সুবিধা লাভ কৰিব, গতিকে ক'ৰবাত নহয় ক'ৰবাত এওঁলোকে কোনোবা ক্ষেত্ৰত সুস্বাদু ভোজন খোৱাৰ সুবিধা পাব। আজি শৰীৰত শক্তি, শৰীৰত ঊৰ্জা কিছু বৃদ্ধি পাব। ঘৰৰ পৰা যেতিয়া আপুনি ক'ৰবালৈ ওলাই যায় তেতিয়া ডাঙৰৰ আশীৰ্বাদ লৈ গ'লে কিন্তু আপোনাৰ ধন প্ৰাপ্তিত কিছু যোগ সৃষ্টি হ'ব, গতিকে ঘৰৰ পৰা ক'ৰবাত যোৱাৰ সময়ত ডাঙৰৰ আশীৰ্বাদ নতুবা ডাঙৰৰ উপদেশ লৈ গ'লে আপোনাৰ আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো শুভ হৈ পৰিব। ইয়াৰ বাহিৰে এই ৰাশি ব্যক্তিসকলৰ আজি হয়তো কিবা ডাঙৰ সিদ্ধান্ত আপুনি ল'বলগীয়া হ'ব পাৰে, গতিকে গুৰুত্বপূৰ্ণ কিবা সিদ্ধান্ত লোৱাৰ সম্ভাৱনা আজি আছে, গতিকে অকণমান ভাবি চিন্তি সিদ্ধান্ত ল'লে বাকী আপোনাৰ বাবে দিনটো শুভ দেখা পোৱা গৈছে। নিচাযুক্ত দ্ৰব্য ক্ষেত্ৰত খৰচ অকণমান বাঢ়িব পাৰে, যদি তেনে অভ্যাস আছে তেনে ক্ষেত্ৰত আপোনাৰ খৰচ অকণমান বৃদ্ধি পাব। বাকী এই ৰাশি ব্যক্তিসকলৰ আজি সন্ধিয়াৰ ভাগত আপোনাৰ ঘৰত কোনো আলহী নতুবা কোনো আত্মীয় ব্যক্তিৰ আগমন হ'ব পাৰে। বাকী অৱশ্যে শুভ সংখ্যা দিনটোৰ বাবে থাকিব এওঁলোকৰ 4 আৰু শুভ ৰং হ'ব গেৰুৱা। এবাৰ আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশি ব্যক্তিসকলৰ যদি বিগত দিনত স্বাস্থ্য দুৰ্বল হৈ আছিল, স্বাস্থ্যৰ যদি অকণমান অৱনতি হৈছিল, আজি কিছু উন্নতি হ'ব, স্বাস্থ্যৰ উন্নতিৰ যোগ দেখা পোৱা গৈছে। আজি ক্ৰয় বিক্ৰয়ত লাভৰ যোগ দেখা পোৱা গৈছে, গতিকে যিসকল ব্যৱসায়ী আছে তেওঁলোকৰ বাবে দিনটো আজি অতি শুভদায়ক হৈ পৰিব। আজি কোনোবা ব্যক্তিৰ উপদেশ লোৱাটো আপোনাৰ বাবে ভাল হ'ব, আনৰ উপদেশ শুনিলে আপোনাৰ দিনটো আৰু অকণমান সুন্দৰ হৈ পৰিব। নতুনকৈ বিবাহ পাকত আবদ্ধ হোৱাৰ আজি সম্ভাৱনা যথেষ্ট আছে, লগতে এই ৰাশি ব্যক্তিসকলৰ আজি কাৰোবাৰ সৈতে সৰু কথাত মতভেদৰ সম্ভাৱনা অকণমান আহি পৰিব পাৰে, কিন্তু ব্যৱসায়িক লেনদেন কৰাৰ বাবে দিনটো অত্যন্ত শুভ। আজি ধনৰ আদান প্ৰদান, ধনৰ লেনদেন কৰাটো আপোনাৰ বাবে শুভদায়ক হ'ব। লগতে এই ৰাশি ব্যক্তিসকলৰ আত্মবিশ্বাস আজি বাঢ়িব, সকলো ক্ষেত্ৰত আগবাঢ়ি যোৱাৰ ইচ্ছা, আত্মবিশ্বাস যথেষ্ট বঢ়া দেখা পোৱা যাব। আজি এই ৰাশি ব্যক্তিসকলৰ অৱশ্যে ঘৰত হয়তো কিবা ক্ষেত্ৰত চিন্তা অকণমান বাঢ়িব পাৰে, ধন উপাৰ্জন কৰাৰ বিশেষ ইচ্ছা হোৱা দেখা যাব, অৰ্থাৎ মনত ধন ক'ৰ পৰা ধন উপাৰ্জন কৰিব পাৰি, কেনেকৈ ধন বেছিকৈ উপাৰ্জন কৰিব পাৰি, এনেধৰণৰ চিন্তা মনত আহিব পাৰে। বাকী অৱশ্যে এই ৰাশি ব্যক্তিসকলৰ যাত্ৰাৰো যোগ আছে, আজি হয়তো হঠাৎ অৱশ্যে ক'ৰবাত আপুনি যাবলগীয়া হ'ব পাৰে, নাভাবিলেও হয়তো ক'ৰবাত হঠাৎ আপোনাৰ যাত্ৰা কৰিবলগীয়া হ'ব পাৰে। বাকী দিনটোৰ বাবে শুভ সংখ্যা আজি থাকিব
দই আৰু শুভ ৰং হ'ব সোণালী। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশিৰ ব্যক্তিসকলে আজি পঢ়া শুনাত অকণমান কমকৈ মন দিয়াৰ বাবে হয়তো পিতৃ মাতৃৰ কিবা খঙৰ হয়তো সন্মুখীন হ'বলগীয়া হ'ব পাৰে, গতিকে অকণমান পঢ়া শুনাতো গুৰুত্ব দিয়াৰ চেষ্টা কৰক। আজি এই ৰাশি ব্যক্তিসকলৰ বিশেষকৈ খেলা ধূলাত বেছি অংশগ্ৰহণ কৰা দেখা যাব। আজি মাতৃৰ পৰা মৰম চেনেহ আপুনি নিশ্চয় লাভ কৰিব, কিন্তু পিতৃয়ে হয়তো খং আপোনাক কৰিব পাৰে। বাকী কৰ্মক্ষেত্ৰত সকলোৰে সৈতে লগ হৈ কাম কৰা দেখা যাব। যিকোনো কামেই নহওক কিয় এওঁলোকৰ অকলে কৰাৰ হয়তো ইচ্ছা নাযাব পাৰে, সকলোৰে সৈতে বিশেষকৈ আনৰ সৈতে লগ হৈ কাম কৰাৰ ইচ্ছা বৃদ্ধি পাব। আজি ধৈৰ্য অকণমান কমিব পাৰে, কিয়নো ধৈৰ্য শক্তি কিছু হ্ৰাস পোৱা দেখা যাব। আজৰি সময়ত অৱশ্যে খুব এই ৰাশি ব্যক্তিসকলে চাফ চিকুণতাৰ প্ৰতি বেছি গুৰুত্ব দিয়া দেখা যাব, অৰ্থাৎ ঘৰৰ চাফ চিকুণ কৰা অথবা নিজৰ ব্যক্তিগত সা সামগ্ৰীসমূহ চাফ চিকুণ কৰা এওঁলোকক দেখা যাব। কিন্তু এই ৰাশি ব্যক্তিসকলৰ আজি সৰু সুৰা আঘাতপ্ৰাপ্ত হ'ব পাৰে, হয়তো ক'ৰবাত সৰু সুৰাভাৱে আঘাতপ্ৰাপ্ত হ'ব পাৰে, গতিকে যিমান পাৰে নিজৰ স্বাস্থ্যৰ যত্ন ৰাখিলে বাকী অন্য সকলো ফালৰ পৰা শুভ হৈ পৰিব। বিশেষকৈ এওঁলোকৰ দিনটোৰ শেষৰ ভাগত আত্মবিশ্বাস বৃদ্ধিৰ যোগ দেখা পোৱা গৈছে, কোনোবা কথাই হয়তো এওঁলোকৰ আত্মবিশ্বাস আৰু অকণমান আজি বৃদ্ধি কৰিব। বাকী শুভ সংখ্যা দিনটোৰ বাবে আজি থাকিব 8 আৰু শুভ ৰং হ'ব ক'লা। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময়ভাৱে পাৰ হওক, তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।